বহুত বেছি বিখাই আছে নেকি ইয়া কি তিনটা মান সিলনিও পৰিছে মই দেখাও নাই ভালকে সব তো শেষে আজি কি হব ঠিকে নাই এতিয়া উলাই আছে কনস্ট্যান্ট পিপি হেকান সো হ্যালো নমস্কার সকলোকে ওয়েলকাম ব্যাক টু আওয়ার নিউ ভিডিও গাইস আজি এটা কৰিবলে গৈ আছো গাইস ধমাকা প্র্যাঙ্ক আপোনালোকে থাম্বনেইল লিখি অলরেডি গেস কৰিছে কাৰণ মই জানো আপোনালোক বহুত বেছি মাথা লগাই বহুত বেছি স্মার্ট হয় আপোনালোক गम पाई गई से धमाका प्रैंक गई और मेन कथा आपनलोके प्रे आजि प्रैंक तो सक्सेसफुल जाते कारण माने आमार एखेत बहुत बेसी एटा फुसुरीबाज जोने मोर कथा एकेबारे विश्वास नकरे मोर सब बस्तुते खाली हाहिये थाके तो जार कारण मैं तार भालके प्रैंक करिबोय नोवारो किन्तु कि जेतिया प्रैंक करे मोर एनेकटा सीरियस मानु जे सब बस्तु मोर सीरियस हो जाओ तो बस मैं ये भाई आसो प्रैंक तो भालके लले होल और मेन कथा हल प्रैंक एक्सप्लेन करूँ बेसि एक्सप्लेन नको कारण बेसि बक बक बोर हो जा सो प्रैंक तो मैं यू हिसाब अक मैं आज फर्स्ट भाई एक्सीडेंट प्रैंक करम तरपत भाविल एक्सीडेंट प्रैंक कर मैं पढ़ नारीम सो मेन कथा हल मैं भाई मैं आज हाथ काटा प्रैंक करलरेडी अपना देखा नपा मोबाइल सो कथा हल मोर हाथ मैं कटाम इन अकन दाग आज जो कटा मैं बहुत आगते मैंने सबे करो सबे जाने सबे निजर निजर लाइफ ये काम कर मैं देवदास बनी सो ये हाथ ये देखिले तर ए स्टील खंग उठे मैं किसान काम करूँ तो इन बहुत बेसि बेह पाए काटा कूटा ये बस मैं बहुत कान्दी पाए आगर सरपा ये बस भल पाए इन बेसि तो मैं भाई इतना यू एजत आदि मैं केने बे हेने क्या करूँ तेहले रियेक्शन डाल हम निकी सो सोने मैं भाई आज ये प्रैंक कर जाक मैं हाथ काटि बेन्डेज बानी थी दीम और मैं भाई के प्रैंक तो कर काटि पे मैं काटि न मैं क्या कभी लगे लो भाई तक मैं व्हाट्सएप फोटो सेंड कर देखा सी गई बाहर अहारे हम एट धमाका सो गाइज चाहक भिडिओ भल लगे लाइक कमेंट शेयर एंड सब्सक्राइब कर दी गाइज मेन कथा हल मैं कि रातिपुर मैं कजिया जो मैं आम क्या शपिंग रिलेटेड कजिया दुर्गा पूजा जीतने आज से कपड़ किनार मैं कजिया जो एक पुद्दु कथा जो मैं मैं जानू इच्छा करिए मैं डांगर करूँ जो मैं इवनिंग के क्या प्रैंक कर पार मोर माथा चलिए आज आज एक्टा प्रैंक शूट कर लगे तो सो मैं बहुत बेसिके कजिया पाई तक तो जार कारण तर माथा तो अलरेडी बेहतर सी गम पाए मोरू माथा बेहतर तो सोने ये प्रैंक करें बहुत भल लगे जो मैं सैर बहुत भल्के रियेक्ट कर मैं मैंने मैं भाई फटो जो दीम कि मैं मेनलि मैं जो एने के हेरी पे पठाओ आई डोंट नो कि ट्रु लगी आसे ना बट ट्राई मारि चाओ ने कि बार मैं गोटे तो आंकिल तरपत गम पा ट्रु ट्रु लगे जान एकदम बजे फेक लगे ना मोर निजे फेक लगे ये मैं ये बेन्डेज दी पे मारि ऊपर लगे दीम लगे पे तक पठाम जो मैं आज हाथ काटिल मोर लाइफ आज ध्वस जेन तेन के बांधिशो दाँतरे कमरी कमरी पक मिली जेन तेन के और इतने मैं अक भल्के चाँ कि आइडिया कर नक मैं अक मैं पढ़ी थी विचन स्टील मोर फेक लगे अक तो मैं भाई घर आल्टा एट आज आल्टा लगाम कारण मैं लिपस्टिकत तो शुकान शुकान हो न माल तो भल हा ना बस्तु इन खून गई मोर न गात एने हिसाब थे मोर मैं गार आधा दी खून गुस गल सौ गाइस इतना लगे ना पूरा रियल अभी होगा टर्न दे वाह क्या एक्टिंग कर रहा है फोटो उठाए पे आमार खेतले सेंड कर मेसेज तो इतना सीन करा ना साउ सीन करें क्या रिप्लाई दिए नहीं आई डोंट थिंक सो सी क्या रिप्लाई दी कारण मैं जानूँ जो ये बस्तु रिप्लाई कर मानु ना डिरेक्टलि जो आज सीधा इतना घर गाइज सी इतना पा गल बैक रखा से मैं शब्द शुनी सो इतना रात रात जी मैं कजिया हो तो मैं इन इजिली मत निद के रियेक्ट कर बहुत आगत सिचुएशन मोर लाइफ
য'ত মই এনেকৈ খচ খচ কৰিছিলোঁ, আজি অত বছৰ মোৰ পিছত মোৰ এনেকুৱা লাইফত হৈছে, গম পাইছা? তুমি এটা বস্তু টেষ্ট চোৱা, দেখিছা টেষ্ট? গম পাইছোঁ বাবু, সবচেজ মোৰ ব্লাডৰ বটল দৰকাৰ হ'ব আৰু। তুমি হিচাপ কথা বাদ দিয়া, তুমি জেনুইনলি মোক কোৱা এতিয়া কি তোমাৰ যদি বেছি অশান্তি লাগি আছে কোৱা, মই ডক্টৰ মাতিম। ডক্টৰৰ ওচৰত নিজে গৈছোঁ অকল খৰে, গম পোৱা? গোটেই ঘৰ টেষ্ট টেষ্ট হৈ গৈছে, ইয়াত তিনিটামান চিলনিও পৰিছে, মই দেখাও নাই ভালকৈ। তোমাৰ যদি সেনেকুৱাই চিটুৱেশ্যন হৈছে তেনে তুমি ফটোটো কি ঘৰত অহাৰ পিছত মাৰিবলৈ মোক দিবলৈ আছিল নেকি? আগত কেলৈ নকলা তেন্তে? তুমি সহ্য কৰিব নোৱাৰিবা বুলি কাম কিছুমান কৰিবা ইমেচিয়ৰ, আকৌ তাৰপিছত আকৌ মানে গৈ পেলাই আকৌ দেখাইও আহিবা ইমেচিয়ৰ হিচাপে। তোমাৰ কি মাথাত কোনো মাল নাই নেকি? তেন্তে তোমাৰ যদি এইটো এনেকৈ হিচাপতে কাটিছে, এনেকুৱা হিচাপতে তোমাৰ হৈছে চিটুৱেশ্যন, তুমি কি মোক এবাৰ ক'ব নোৱাৰা? নিজে যদি চব বস্তু হেণ্ডেল কৰিব লগা আছে তেন্তে, আৰু তুমিতো কেতিয়াও অকলে নোযোৱা, এনেকুৱা চিটুৱেশ্যনত নিজেই তুমি টেষ্ট দেখিয়ে কিমান ভয় খোৱা, আজি তুমি অকলেই গুচি গৈছা। উপায় নাই বাবু, মৰি থাকিলে হ'লে হয় মই। তেন্তে সেইকণ টাইমত তুমি মোক এবাৰ ফোন কৰিব পাৰা নাই নেকি? এটলিষ্ট তুমি দূৰত, এটলিষ্ট মই সেইকণ টাইমত যেনেকৈ মেনেজ কৰি হ'লোঁ, তুমি এইকণ পোৱালে মইতো পাই গ'লোঁ হয় ন? আৰু তুমি কাটিলা কিয়? কাৰণে কি হৈছে তোমাৰ লগত কাজিয়া হোৱাৰ কাৰণে? কিয় ৰাতিপুৱা কাজিয়া কৰিছিলা মোৰ লগত? তেন্তে বাবু তুমি কেনেকুৱা লাগিব, মই এইবিলাক বস্তু তোমাক আগতেও কৈছোঁ যে এইবিলাক বস্তু এনেকুৱা ধৰণৰ চিটুৱেশ্যন মই কেতিয়াও ভাল নাপাওঁ, তোমাক বহুত আগতে কৈছোঁ বুলিয়ে মই কৰিছোঁ হ'ল, উপায় নাই। তো এইটো কেনেকুৱা ধৰণৰ কথা, আজি এইটো ভাল নাপাওঁ বুলি তুমি এনেকুৱা হিচাপত কৰিছা, নেক্সট দিনা কোনোবা বেলেগ এটা কথাত কাজিয়া হ'ব, তুমিতো বেলেগ কিবা আৰু ডাঙৰ কিবা চিটুৱেশ্যন ঘটাই ঘৰখনত কিবা এটা চিটুৱেশ্যন ঘটাই ধৰি দিবা, পিছতো এনেকুৱা। আজিতো তুমি যে কিবা এটা কাটিছা, কাটি কৰি লৈ পেলাই এনেকুৱা ইমান কোনোবা তেজ ওলাইছে, তুমি ডক্টৰৰ তাত গৈছা, কালি যদি ইয়াত চাই কিবা ডাঙৰ হৈ যায়, নিজে যদি নিজে চম্ভালিবই নোৱাৰা তেতিয়াতো মৰি থাকিবি ঘৰখনত দেখোন। তেতিয়াতো মানুহে মোক ধৰি পেলাই হেৰি কৰিব যে অ মাৰি পেলালে, তোমাৰ সেইটো টেনচন দেখিছা, তোমাৰ সেইটো টেনচন যে মানুহে ধৰি পেলাই তোমাক কি ক'ব, মোৰ কি হৈছে সেইটো তোমাৰ টেনচন নাই, কিন্তু তোমাৰ টেনচন আছে বুলিয়ে কৈ আছো। তুমি মোৰ হাতখনত চোৱাও নাই এবাৰো এতিয়ালৈকে, চোৱা নাই কাৰণ তুমি নিজে চুওঁতে বিষাই আছে বুলি কৈছা। চুব নালাগে, বিষাই কি আছে বাবু, চবটো শেষে আজি, কি হ'ব ঠিকে নাই, এতিয়া ওলাই আছে কনষ্টেণ্ট। পাগল হলা নেকি এতিয়া? তোমাৰ কি মাথাত কি গু আছে নেকি? এইটো বয়সত আহি পেলাই এনেই অলৰেডি ইমেচিয়ৰ কিছুমান কাম কৰি বহি আছা, যোনবিলাক বস্তু মই আগৰ পৰা দেখিব নোৱাৰোঁ, নিব্বা নিম্বিৰ নিচিনা কিছুমান কাম কৰিবা, তাতে এক্সপেক্ট কৰিবা যে মই নিব্বি হ'ল, মই নিব্বিয়ে, তুমি ইমান টেনচন ল'ব নালাগে, নিব্বা নিব্বি বুলি মই নিব্বিয়ে। ৰাতি যদি বেছি অশান্তি হয় তেন্তে কোৱা ন, এতিয়া গোটেই নালাগে, এইটো মেডিচিন দিছে, মেডিচিন খাম হৈ গ'ল। ক'ত আছে মেডিচিন? আছে মেডিচিন টেবুলতে আছে। কিহৰ মেডিচিন দিছে? বিষৰ মেডিচিন দিছে। একো বেজি চেজি দিয়া নাই? বেজিও দিছে, নহয় এতিয়া মোক সেইবিলাক বাৰু মই পাতিম বাৰু, কিন্তু কথা হ'ল তুমি মোক এটা ক্লিয়াৰ মানে এটা ক্লিয়াৰিফিকেশ্যন এটা কোৱাচোন যে তোমাৰ মানে কি, তুমি সৰু বাচ্চা নেকি, মানে কি এতিয়া তোমাৰ লগত কাজিয়া হ'ব? নহয় সেইটো বস্তু, এইটো কি ধৰণৰ কথা, আজি মই গৈ পেলাই তোমাৰ লগত কাজিয়া লাগিম, গৈ পেলাই বাহিৰত গৈ পেলাই বোলে বাইকখন লৈ পেলাই ক'ৰবাত খুন্দিয়াই দিম, তাৰপিছত বোলে যি হ'ব দেখা যাব, সেইটো কি বস্তু ক'ব নাপায় বাবু, ক'ব নাপায় যদি এইবিলাকো কৰিব নাপায়, ঠিক আছে? তেন্তে দেখোন তোমাৰ লগত দেখোন কোনো কথাই পাতিব নোৱাৰিম, দেখোন যেতিয়াই কথা হ'ব তুমি দেখোন কিবা নহয় কিবা বোলে আজি বোলে এইটো কাটিছোঁ, কালি এইটো কাটিম, কালি বোলে ভৰি কাটি ল'ম। কোন মাথা গৰমে কাটিব ভৰি, এইটো কাটাৰ লগত বহুত কথা আছে। কিয় এইখিনিত কিয় কাটিলা, একেবাৰে এইখিনিত কাটিলা? হয় এইখিনিতে কাটিছোঁ, এইখিনি কাটিলা হয়তো এতিয়ালৈকে ইয়াত বহি নাথাকিলে হয়, একেবাৰে হস্পিটেলত থাকিলে হয়, সেই তাত জেগাত নপৰিলে, মোৰ নপৰিলে কাটটো জেগাত নপৰিলে, নপৰিলে নে মন নাছিলে তাত কাট মাৰিবলৈ? অঁ তুমি বিচৰা ন, তুমি বিচৰা ন, তুমি বিচৰা ন, লাজ নালাগে তোমাৰ, তোমাৰ লগত অ' মাই গড, মানুহে যে দেখিলেও ভাবিব এইটো কেনেকুৱা মকেল, কেনেকুৱা ক'ব মানে থাকে না যে দুৰ্গা পূজাৰ তুমি যিমানখিনি অলৰেডি কাপোৰ কিনিছা, হল ভিডিঅ'টো বনাবা, এনেও অতসোপা কাপোৰ দেখাৰ পিছত মানুহে এনেও গম পাবই, সেইখিনি কৰাৰ পিছতো মোৰ লগত ৰাতিপুৱা ৰাতিপুৱা এইটোৰ লগত লাগি গ'লা যে আৰু তোমাক অকণমান আৰু অকণ বেছিকৈ তোমাৰ শ্বপিং কৰিবলৈ ইচ্ছা। মই তোমাক কি কৈছোঁ ৰ'বা, মই তোমাক কি বুলি কৈছিলোঁ যে নাই বাবু খালি পূজা বুলিলে চব বস্তু খৰচ কৰিলে নহ'ব, আমাক এনেকুৱা থাকিব যে পূজাৰ পিছতো এনেও কালী পূজা আছে, দীপাৱলী আছে, লক্ষী পূজা আছে, কিন্তু এহেজাৰ টকাৰ কথা ক'বা নেকি, এহেজাৰ টকাও টকাই হয়, ঠিক আছে? তো ময়ো জানো, তো মই কাপোৰ নিকিনা কিমান দিন হ'ল, আঠ মাহ হ'ল কাপোৰ নিকিনা, কাপোৰ দেখাম আঠ মাহৰ দেখা যা, ফালতু কথা ক'ব, এতিয়াতো বৰ জোৰ আছে, দেউতাৰ নিচিনাই তুমি,
যেতিয়া কাপোৰ নাই বুলি কওঁ কাপোৰ নাই কাপোৰ নাই কয় নহয় যিমান খুব আছে বেছি দে ছোৱালীবিলাকে কয় নহয় যে ল'ৰা মানে যোনযোৰ গিৰিয়েক হয় সেইটো দেউতাৰ নিচিনা হ'ব লাগে তুমি দেউতাৰ নিচিনা পাইছা তোমাৰ এইবিলাক দম ভাল নাপাওঁ মই এইবিলাক বৰযোৰ আহি আছে তোমাৰ আছে মোৰ কি বুলি ভাবিছা মই এখনে খুন নেকি গা তুমি দেখোন অথনি কৈ আছিলা একেবাৰে মোৰ একেবাৰে গাৰ তেজেচ হেচ বোলে দুৰ্বল বহুত লাগি আছে মোৰ হয় নেকি কথাটো লাগা নাই বৰ দুৰ্বল দুৰ্বল মই জানো তো কিমানখিনি আছে নাই কথাটো একেবাৰে টনটনীয়া তোমাৰ নেকি হ'ব পাৰে হ্যাঁ অকট কৰ তোমাৰ ঔষধ ক'ত আছে তোমাৰ মই লুকুৱাই থৈছো ঔষধ দেখিলে ভয় খাই যাবা যিমান গাল দিছে হয় নেকি নিজৰে মাথা ঘূৰাই আছে কেই টকাৰ ঔষধ আনিলা 1200 টকা 1200 টকা চাওঁ মোবাইলটো চাওঁ বকৱাস বন্ধ কৰা মোৰ সোপা উঠি যোৱা চাওঁ হ'ব দে চাওঁ বাবুক সঁচা হ'লে বাৰু আকৌ এবাৰ 1200 টকা খৰচ কৰি আনিম চাওঁ চব তেছা পিপি কে ওলাই যায় পিপি কে তুমি চাওঁ আৰু আমি চাওঁ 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 ফালতু কৰিব আহিছ এই বেণ্ডেজ হ'ব খালি বকৱাস বন্ধ কৰা ঠিক আছে মই বা চালু এনেকা কৰি চালু তুমি মোক কেনেকুৱা গাধা মানুহ তুমি কিমান লেভেলত মোক কেয়াৰ কৰা ন মই চালু মই বাবাজীৰ শপত কৈছো মই যেতিয়া ফটোটো দেখা পাইছো ন ফটোটো দেখাৰ লগে লগে মোৰ ছিৰিয়াছলি মোৰ লিটাৰেলি মানুহটো মই কপি আহিছো মানে বাইক চলাওঁতে ঠিক আছে মোৰ কিন্তু সেইটো টাইমত মই জেনুইনলি লাগিছে যে এনেকুৱা কিবা এটা ছিটুৱেশ্যন হৈছে বাট যেতিয়াই মই এণ্টাৰ কৰিছো তোক মই জানো ন এনেকুৱা থাকে ন যে অকণমানকৈ যদি তোমাৰ কিবা এটা হয় ন তুমি যেনেকৈ হিচাপত থাকা আৰু তোৰ ঠিক আছে সেইটোও মই মানি লৈছোঁ বা যেতিয়া মই লাহেকৈ তোমাৰ লগত কথা পাতি থাকোঁতে সেইফালে চাইছোঁ আল্ট্ৰা বয় মানে তোমাৰ বেণ্ডেজ তাইক লগতে কিয় পৰি আছে তাক হা আল্ট্ৰা বটল আৰু বেণ্ডেজটো তাতে পৰি আছে মই তেতিয়াই গম পাইছোঁ তাকো তই যদি বাহিৰতে গৈছ তোৰতো এনেকুৱা কণ্ডিশ্যন তই স্কুটিও ভৰাই আহিছ লেকচাৰ মাৰিব আহিছ মোক নিজকটো কষ্ট দিবলৈ একো নকৰে কাৰণ এতিয়া তোমাৰ ছেল্ফ লাভ ইজ ভেৰি হাই ন তোমাৰ কাৰণে কি লাভ মোৰ কাৰণে কম তোমাৰ কাৰণে মোৰ লাভ কম আল্টা গোটেই জীৱন পাইছে প্লিজ আৰু প্লিজ কি প্লিজ আল্টাৰ বটল তাত থৈ লৈছে গাধা নেকি তই গাধা যদি ভাল লাগিছে ডোন্ট ফৰগেট টু লাইক কমেন্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু আৱাৰ চেনেল আপোনালোকক লগ পাম এটি মস্ত ধামাকা ভিডিঅ' টিল এণ্ড টেক কেয়াৰ বাই বাই কেইবাটাও ভিডিঅ'ৰ পৰা আমাক এগৰাকী ছোৱালীয়ে মেছেজ কৰি আছিলে তাইৰ নামটো ল'ব লাগে বুলি পেলাই চ' জেনুইনলি চৰি বেয়া নাপাবা তোমাৰ নামটো ল'বৰ কাৰণে বিচাৰি আছিলোঁ বাৰে বাৰে পাহৰি আছিলোঁ চ' সেইটো কাৰণে আয়ুৰিকা চাহা চ' থেংক ইউ চ' মাছ যে তুমি ইমানখিনি আমাৰ ভিডিঅ'ক ছাপৰ্ট কৰিছা আমাক মৰম দিছা তাৰ কাৰণে বহুত বহুত থেংক ইউ এনেকৈ সদায় ছাপৰ্ট দি যাবা আৰু তোমালোকৰ মৰম যিমান পাম সিমান আমি আগবাঢ়ি গৈ থাকিম চ' আশা কৰোঁ সিমানখিনি ছাপৰ্ট আপোনালোকে আমাক কৰি থাকিব আৰু See you in the next video, guys. Peace out.